అసోంలో నూతన మంత్రివర్గ ప్రమాణ స్వీకార ఉత్సవాన్ని లైవ్లో చూద్దాం. মই শ্রী অতুল বৰাই ঈশ্বৰৰ নামত শপত খাই কওঁ যে বিধিৰ দ্বাৰা স্থাপিত ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু আনুগত্য পোষণ কৰিম. মই ভাৰতৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতা ৰক্ষা কৰিম. মই অসম ৰাজ্যৰ এজন মন্ত্ৰীস্বৰূপে বিশ্বস্ততাৰে আৰু শুদ্ধ অন্তকৰণেৰে মোৰ কৰ্তব্য সম্পাদন কৰিম. আৰু মই ভয় বা পক্ষপাত, অনুৰাগ বা বিদ্বেষ নোহোৱাকৈ সংবিধান আৰু বিধি অনুসাৰে সকলো প্ৰকাৰ লোকৰ প্ৰতি ন্যায় আচৰণ কৰিম. মই শ্ৰী অতুল বৰাই ঈশ্বৰৰ নামত শপত খাই কওঁ যে অসম ৰাজ্যৰ মন্ত্ৰীস্বৰূপে মোৰ কৰ্তব্যৰ যথাযথ সম্পাদনত আৱশ্যক হোৱাৰ বাহিৰে মই এনে বিষয় যি মোৰ বিবেচনাৰ কাৰণে অনা হ'ব বা অসম ৰাজ্যৰ এজন মন্ত্ৰীস্বৰূপে মোৰ জ্ঞাত হ'ব কোনো ব্যক্তি বা ব্যক্তিসমূহৰ ওচৰত প্ৰত্যক্ষ বা পৰোক্ষভাৱে জ্ঞাপন বা প্ৰকাশ নকৰিম. শ্রী উরখাও গৌরা ব্রহ্ম, মিনিস্টার ডেজিগনেট. আং মসি উরখাওগ্রা ব্রহ্ম অবং গোসাইনি মুঙাও সমাইকিরা লানানে বুঙে দি আং আইন খান্তিজন সুজুজানাই ভারতনি সংবিজিতকো ছেই ছেই পঠাইগন আর গনাইগন. আং ভারতনি সার্বভৌমত্ব আর কৌশেটিকো রেখা খালামগন. আং আসাম রাইজেনি সাসে মন্ত্রী মহরে পঠাইলাই আর গগ গসেই আংনি মাওনে গনাং হাবাফোরকো গিনাই এবা সরকবা অন্যায় মজা মন্নাই এবা গিজরা গসে লায়ালাসনে সংবিধ আর খান্তি বাদে গাসিবো থাকেনি সুবংনি ফারসে গাহাম বিসাইগ. আং মসি উরখাওগ্রা ব্রহ্মা অবং গোসাইনি মুঙাও সমাইকেরা লানানে বুঙেদি আসাম রাইজেনি সাসে মন্ত্রী মহরে বিবান মাওফুংনায়াও আংনো মন্ত্রী মহরে দৈথাই হরনাই এবা মিথিহনাই বাত্রাকো যাইকি জায়া সুবং এবা সুবংফোরনো ঠং জঙ্গৈ এবা খেং সালিয়ায় বেখেউনাই এবা মিথিহনাই নয়.